নমস্কাৰ, ৱেলকাম টু গেইন নলেজ। আজিৰ ভিডিঅ'টোত আমি কথা পাতিম কেঁচুৱা জন্ম হোৱাৰ লগে লগে বা কেঁচুৱাৰ প্ৰথম তিনিমাহৰ পিৰিয়ডটোত কেনেধৰণৰ সমস্যাই দেখা দিয়ে, যাক চাই আমি মাক দেউতাকবোৰে বহুত চিন্তা কৰোঁ, যিটো নেকি একেবাৰে নৰ্মেল হয়। কিন্তু আমি যিমানেই নকওঁ কিয় এইবোৰ নৰ্মেল হয়, যেতিয়া আমি নিজে মাক দেউতাক হওঁ তেন্তে তেতিয়া এনেকুৱা লাগে যেন ডক্টৰৰ ওচৰত এবাৰ গৈ আহোঁ, ডক্টৰৰ ওচৰৰ পৰা আহি গ'লে মনটো শান্তি লাগি যাব। কিন্তু কেঁচুৱাৰ জন্ম হোৱাৰ প্ৰথম তিনিমাহৰ পিৰিয়ডটোত এনভাইৰনমেণ্টটো কেঁচুৱাৰ বাবে একেবাৰে চেঞ্জ হৈ যায় বাবে এনেধৰণৰ সমস্যা দেখাটো এটা স্বাভাৱিক হয়। মোৰ ছোৱালীজনী এতিয়া দুবছৰ হৈ গৈছে আৰু মোৰ নিজৰ এক্সপেৰিয়েঞ্চৰ পৰা মই আপোনালোকক এইটো ক'ব বিচাৰিছোঁ যে যেতিয়া মোৰ ছোৱালীজনীৰ প্ৰথম তিনিমাহৰ পিৰিয়ডটোত তাইৰো এনেকুৱা বহুতখিনি সমস্যাই দেখা দিছিলে আৰু মই ডক্টৰৰ ওচৰত গৈছিলোঁ আৰু ডক্টৰে মোক সকলোবোৰ কথা ধুনীয়াকৈ বুজাই দিছিলে আৰু সেইখিনি কথা মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ। আৰু ইয়াৰ পাছতো যদি আপোনালোকে ডক্টৰৰ ওচৰত যাব বিচাৰে তেন্তে যাব পাৰে আৰু ডক্টৰেও আপোনালোকক হাঁহি হাঁহি ঘৰলৈ পঠিয়াই দিব। ভিডিঅ'টো যদি হ'বলগীয়া মাকে চাই আছে তেন্তে তেওঁলোকৰ বাবেতো বহুত হেল্পফুল হ'বই। আৰু যদি যিসকল মাক দেউতাকে এই ভিডিঅ'টো চাই আছে, যিবোৰে এনেকুৱা ধৰণৰ এক্সপেৰিয়েঞ্চ পাৰ কৰি গৈছে, তেন্তে মোৰ যদি ভিডিঅ'টোত কিবা থাকি গৈছে তেন্তে আপোনালোকে মোক নিশ্চয় সোঁৱৰাই দিব কমেণ্টত। তেন্তে আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আৰু যদি মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে মোৰ নতুন পুৰণা সকলো ভিডিঅ' চাবৰ বাবে তলত থকা ৰঙা ৰঙৰ ছাবস্ক্রাইব বাটনটো টিপি চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু লগতে বেল আইকনটো টিপি দিব যাতে আপুনি মোৰ সকলো ভিডিঅ' প্ৰথমতে চাবলৈ পায়। প্ৰথমতে কেঁচুৱাক মাক দেউতাকে দেখি ভয় খাই কেঁচুৱাৰ তালুখন চায়, যিটো একেবাৰে কোমল হৈ থাকে আৰু লৰচৰ কৰি থাকে। নতুনকৈ মা দেউতাক খোৱাসকলৰ মনত এইটো চিন্তা আহে যে কোমল পাৰ্টটো বেছি স্প্ৰেড হৈ যাব নেকি বা কেতিয়া টাইট হ'ব। ডিফাৰেণ্ট ডিফাৰেণ্ট টাইমত কেঁচুৱাবোৰৰ এই তালুখন টাইট হয়, কিছুমানৰ এবছৰ লাগে, কিছুমানৰ দুবছৰ লাগে, কিছুমানৰ আৰু টাইম লাগিব পাৰে। কিন্তু এইটো একেবাৰে নৰ্মেল হয় আৰু ইয়াক চাই একেবাৰে ভয় কৰিব নালাগে। দুই নম্বৰটো হৈছে যিটো প্ৰত্যেক মাক দেউতাকে চিন্তা কৰে, ময়ো চিন্তা কৰিছিলোঁ যে প্ৰথম তিনিমাহৰ পিৰিয়ডত কেঁচুৱাৰ মুখত ৰঙা ৰঙা গুটি ওলায় ঘামুচিৰ দৰে, যাক আমি নীতি ওলোৱা বুলিও কওঁ। এইটো নৰ্মেল হয় কাৰণ কেঁচুৱা যেতিয়া মাকৰ পেটত থাকে আৰু এই পৃথিৱীলৈ আহে তেতিয়া কমপ্লিট চেঞ্জ হৈ যায় এনভাইৰনমেণ্টটো, আৰু এনভাইৰনমেণ্ট চেঞ্জ হৈ যোৱাৰ বাবেও এইটো হয়, আৰু বেবীৰ ব্লাড ফ্ল' বহুত স্পীডত হয় বাবেও এনেকুৱা হয়। এইটো টাইমৰ লগে লগে নিজে ঠিক হৈ যায়, গতিকে ইয়াক লৈ চিন্তা কৰিব একেবাৰে নালাগে। তিনি নম্বৰ চিন্তা কৰিবলগীয়া কাৰণটো হৈছে কেঁচুৱাৰ স্কিনটো প্ৰথম তিনিমাহত আঁতৰি যায়, যাক চাই চবেই ভয় কৰে। কিন্তু এইটো ভয় কৰিব নালাগে, কেঁচুৱাৰ পানী কেঁচুৱাৰ সেইটো ফাৰ্ষ্ট লেয়াৰ থাকে যিটো আঁতৰি যায় আৰু তাৰ পাছত তেওঁলোকৰ এটা নতুন স্কিন ওলাই আহে, সেইটো লাহে লাহে ডাঠ হৈ আহে, গতিকে এই বিষয় লৈও চিন্তা কৰিব নালাগে। চাৰি নম্বৰটো হৈছে যিটো মাক দেউতাকে বহুত চিন্তা কৰে, কেঁচুৱাই প্ৰথম তিনিমাহত বহুত হাঁচিয়াই থাকে। আমি বহুত ভয় কৰোঁ কাৰণ ইমান অকণমানি কেঁচুৱাটো হাঁচিয়াইছে, কিবা চৰ্দি হৈছে নেকি বা অইন কিবা প্ৰব্লেম হৈছে নেকি বা ঠাণ্ডা সোমাই গৈছে নেকি। আচলতে বেবীয়ে হাঁচিয়াটো ভাল হয় কাৰণ তেওঁলোকৰ ইমান অকণমানি নাকটোত যদি ধূলি বালি বা কিবা মিউকাছ ফচি আছে তেন্তে যদি হাঁচিয়াই দিয়ে সেইবোৰ ওলাই আহে, গতিকে বেবীয়ে হাঁচিয়াটো ভাল হয় আৰু এইটো নৰ্মেল হয়। কাৰণ বেবীয়ে যদি এটা ৰুমৰ পৰা আন এটা ৰুমলৈ যায় বা এঠাইৰ পৰা আন এটা ঠাইলৈ যায় তেতিয়া বেবীৰ বাবে এনভাইৰনমেণ্টটো চেঞ্জ হৈ যায়, সেইবাবেও তেওঁলোকে হাঁচিয়াব পাৰে, গতিকে এইটো নৰ্মেল হয়। পাঁচ নম্বৰ বিষয়টো হৈছে বেবীবোৰে পানী কেঁচুৱাবোৰে বহুত শিকুতিয়াই থাকে আৰু আমি যেতিয়া বেবীবোৰক শিকুতি মাৰি থকা দেখোঁ আমি বহুত ভয় খাই যাওঁ কাৰণ ইমান অকণমানি কেঁচুৱাটোৱে শিকুতি মাৰি আছে, কষ্ট পাইছে। কিন্তু ইয়াতো চিন্তা কৰিবলগীয়া একো নাই কাৰণ কেঁচুৱাটো যেতিয়া মাকৰ পেটত থাকে তেতিয়া তাৰ ডাইজেষ্টিভ ছিষ্টেমৰ কামবোৰ বেলেগ হয় আৰু যেতিয়া পৃথিৱীলৈ ওলাই আহে তেতিয়া তাৰ ডাইজেষ্টিভ ছিষ্টেমৰ কামবোৰ বেলেগ হৈ যায়, গতিকে এই যিটো চেঞ্জিং হয় আৰু লাহে লাহে বেবীৰ ডাইজেষ্টিভ ছিষ্টেম ষ্ট্ৰং হ'বলৈ ধৰে আৰু নতুন পৰিৱেশত এডজাষ্ট হ'বলৈ ধৰে। যেতিয়া আমি ডাঙৰ মানুহবোৰে শিকুতি মাৰোঁ তেতিয়া আমি পানী খাই দিওঁ, ঠিক তেনেকৈ কেঁচুৱাবোৰে যেতিয়া এনেকৈ শিকুতিয়াই থাকে তেন্তে মাকৰ গাখীৰ খুৱাই দিলে শিকুতি মৰা ঠিক হৈ যায়, গতিকে ইয়াক লৈ চিন্তা কৰিবলৈ একো নাই। ছয় নম্বৰটো হৈছে মাক দেউতাকে চিন্তা কৰে কেঁচুৱাৰ লেট্ৰিনটোক লৈ। কেঁচুৱাৰ লেট্ৰিন কেতিয়াবা হোৱাইট কালাৰৰ হয়, কেতিয়াবা গ্ৰীণ কালাৰৰ হয়, কেতিয়াবা ব্লেক কালাৰৰ হয়, গতিকে এইটোও একেবাৰে নৰ্মেল হয়, এইটো চিন্তা কৰিব নালাগে। কেঁচুৱাই কেতিয়াবা দিনটোত 10 বাৰ লেট্ৰিন কৰিব পাৰে আৰু 10 দিনত এদিন লেট্ৰিন কৰিব পাৰে, এইটো নৰ্মেল হয়, এই বিষয়ে চিন্তা কৰিব নালাগে। কিন্তু যদি কেঁচুৱাৰ লেট্ৰিনত ব্লাড গৈছে তেন্তে আপুনি ততালিকে ডক্টৰৰ ওচৰত লৈ যাব।
সাত নম্বৰটো হৈছে কেঁচুৱাই বমি কৰা। কেঁচুৱাই যদি এগাল বমি কৰিছে তেন্তে আপুনি ডক্টৰৰ ওচৰত নিশ্চয় যাব, কিন্তু গাখীৰ খোৱাৰ পাছত যদি অলপ দৈ নিচিনাকৈ অলপ অলপ বমি কৰে তেন্তে এইটো লৈ চিন্তা কৰিব নালাগে, এইটো নৰ্মেল হয়। বেবীৰ ডাইজেষ্টিভ ছিষ্টেম ষ্ট্ৰং হোৱালৈকে এটা নিৰ্দিষ্ট সময়ত এই বমি হোৱাটো নিজে ঠিক হৈ যাব। আঠ নম্বৰটো একেবাৰে কমন প্ৰব্লেম হৈছে আৰু সেইটো হৈছে কেঁচুৱাৰ গেছ হোৱা। এইটো একেবাৰে কমন প্ৰব্লেম হয়, 100টাৰ ভিতৰত 95টাৰ কেঁচুৱাৰে গেছ হয়। আচলতে কেঁচুৱা যেতিয়া মাকৰ পেটত থাকে তেতিয়া তাৰ খোৱাৰ প্ৰক্ৰিয়াটো বেলেগ হয় আৰু যেতিয়া পৃথিৱীলৈ ওলাই আহে তেতিয়াৰ খোৱাৰ প্ৰক্ৰিয়াটো বেলেগ হয়। আমি বুজি নাপাওঁ কেতিয়া গাখীৰ খুৱাব লাগে, কিমান পৰিমাণত খুৱাব লাগে, কেতিয়াবা আমি বেছি খুৱাই দিওঁ, কেতিয়াবা কম খুৱাই দিওঁ, কেতিয়াবা গাখীৰ খোৱাৰ টাইমিংটো বহুত বেছি গেপ হৈ যায়। তেনেকুৱা এটা ছিটুৱেশ্যনত কেঁচুৱাৰ গেছ হৈ যায় আৰু যেতিয়া কেঁচুৱাক ফিডিং বটলত গাখীৰ খুওৱা হয় তেতিয়াও গেছ হৈ যায়। স্পেচিয়েলি যেতিয়া দুগ্ধাধীন গাখীৰ খোৱা হয় তেতিয়া বেছি গেছ হয়, কাৰণ গাখীৰৰ লগতো বতাহো কেঁচুৱাই খাই দিয়ে আৰু কেতিয়াবা কেঁচুৱাই আঙুলি চুপি থাকে, তেনেকুৱা এটা ছিটুৱেশ্যনতো কেঁচুৱাৰ পেটত বহুত গেছ সোমাই যায়। আৰু কেঁচুৱাৰ গেছ হ'লে কেঁচুৱাই বহুত কষ্ট পায়, ৰাতি নুশুৱে, কান্দি থাকে। গতিকে চেষ্টা কৰিব যাতে আপোনালোকে সেই ফিডিং কৰা টাইমিংটো কেনেকৈ মেনেজ কৰিব কেঁচুৱাৰ যাতে গেছ নহয় সেইটো আপোনালোকে নিজেই চেষ্টা কৰিব লাগিব। আৰু যদি অত্যাধিক কেঁচুৱাই কান্দি আছে, কষ্ট পাই আছে তেন্তে ডক্টৰৰ ওচৰত নিশ্চয় লৈ যাব। ন নম্বৰ প্ৰব্লেমটো হৈছে কেঁচুৱাই বহুত চক খাই যায়। এইটো প্ৰত্যেকটো কেঁচুৱাৰে হয়। কেঁচুৱাবোৰে যেতিয়া শুই থাকে, প্ৰথম 3 মাহৰ কথা কৈছোঁ, কেঁচুৱাবোৰে যেতিয়া শুই থাকে তেতিয়া আপোনালোকে চাব যে কেঁচুৱাই পটককৈ চক খাই গৈছে, জিকাৰ খাই গৈছে, তেতিয়া আমি দেখি বহুত ভয় কৰোঁ মাক দেউতাকে যে কিবা কেঁচুৱাবোৰৰ হৈছে নেকি, কিবা মেণ্টেলি কিবা প্ৰব্লেম হৈছে নেকি, কিন্তু এনেকুৱা নহয়। কেঁচুৱাবোৰে যেতিয়া মাকৰ পেটত থাকে, পানীৰ মাজত থাকে, আন্ধাৰত থাকে, তেওঁলোকক কোনো একো ধৰণৰ ডিষ্টাৰ্বেঞ্চ তেওঁলোকৰ নহয়। কিন্তু যেতিয়া কেঁচুৱাবোৰে পৃথিৱীলৈ ওলাই আহে তেওঁলোকে পোহৰ দেখিবলৈ পায়, বিভিন্ন ধৰণৰ শব্দ শুনিবলৈ পায়। গতিকে এনেকুৱা প্ৰত্যেককে শুই থকাৰ সময়ত জিকাৰ খোৱাটো স্বাভাৱিক হয়, কাৰণ আৰু এইটো বিষয়লৈও তেওঁলোকক একো ভয় কৰিব নালাগে। 2-3 মাহৰ পাছত এইটো প্ৰব্লেম নিজে ঠিক হৈ যায়। আৰু একেবাৰে লাষ্টত 10 নম্বৰ প্ৰব্লেমটো হৈছে কেঁচুৱাৰ ডাইপাৰ ৰেচ হোৱা। এইটো এটা বহুত কমন প্ৰব্লেম হয়। বহুতে কয় যে কাপোৰৰ পেণ্ট পিন্ধাব লাগে আৰু বহুতে কয় যে ৰেগুলাৰ ডাইপাৰ পিন্ধাব লাগে। আচলতে আপুনি কাপোৰৰ নেপিয়েই পিন্ধাওক বা ডাইপাৰেই পিন্ধাওক, যদি আপুনি হাইজিন মেইনটেইন কৰিব নোৱাৰে তেন্তে কেঁচুৱাৰ ডাইপাৰ ৰেচ হ'বই। গতিকে সদায় কেঁচুৱাৰ ডাইপাৰ চেঞ্জ কৰাৰ পাছত কুহুমীয়া পানীৰে জেগাটো ভাল ধৰণে মুচি বতাহত শুকাবলৈ দিব আৰু তাৰ পাছতহে পুনৰ ডাইপাৰ পিন্ধাব। এনে কৰিলে ডাইপাৰ ৰেচ নহয়। আৰু ইয়াৰ উপৰিও যদি ডাইপাৰ ৰেচ হৈছে তেন্তে বজাৰত ডাইপাৰ ৰেচ ক্ৰীম কিনিবলৈ পায়, আপোনালোকে তাকো ব্যৱহাৰ কৰিব পাৰে। চ' গাইজ, এইকেইটা কেইটামান কমন প্ৰব্লেম আছিলে যিবোৰ মই ফেচ কৰিছিলোঁ আৰু ইয়াত যদি কিবা থাকি গৈছে তেন্তে আপোনালোকে মোক নিশ্চয় সোঁৱৰাই দিব। আৰু ইয়াৰ উপৰিও কেঁচুৱাৰ আৰু কিছুমান প্ৰব্লেম দেখা দিয়ে, যেনেকৈ হৈছে জণ্ডিচ হৈ যোৱা, মাকৰ গাখীৰ নোহোৱা, কেঁচুৱাই গাখীৰ খাব জনা নাই বা কেঁচুৱাৰ ৱেইট কম হৈ গৈছে। এনেকুৱা যদি ছিৰিয়াছ প্ৰব্লেম হৈছে তেন্তে আপোনালোকে লগে লগে ডক্টৰৰ লগত কনচাল্ট কৰিব, ঘৰতে বহি নাথাকিব। চ' গাইজ, আপোনালোকক যদি আজিৰ ইনফৰ্মেশ্যনবোৰ হেল্পফুল লাগিলে তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু মোৰ ভিডিঅ'টো লাইক কৰিবলৈ পাহৰি নাযাব।